নমস্কাৰ অসমীয়া পাকঘৰ পৰা আপোনালোকক স্বাগতম জনাইছো আজি মই কেকৰ ভিডিঅ' এটা লৈ আহিছো এটো কাপ কেক কফি কাপত বনাইছো মই ইয়া সহজতে হয় কম সময়তে হয় 15 মিনিট সময় লাগিছে মোৰ ৰাতিপুৱা আপোনালোকে ব্ৰেকফাষ্টত দিব পাৰিব মই ল'ৰাটোক তেনেকৈ ৰাতিপুৱা বনাই ব্ৰেকফাষ্টত দিওঁ ইয়া চাওক বহুত ধুনীয়া হৈছে খাবলৈ বহুত টেষ্টি হৈছে ইয়া চাওক ইয়া স্পঞ্জৰ নিচিনা আছে এইটো মই দেখাই দিছোঁ ইয়া চাওক ইয়া স্পঞ্জৰ নিচিনা আছে এইটো চাওক ইয়াত দেখিছেনে স্পঞ্জৰ নিচিনা আছে ইয়া কিমান ধুনীয়া হৈছে চাওক ইয়া স্পঞ্জৰ নিচিনা লাগিছে এইটো এনেকৈ আপোনালোকে বনাব সৰু সৰু ল'ৰা ছোৱালী বাহিৰ বস্তু খোৱাতকৈ ইয়াকে এনেকৈ ঘৰতে বনাই দিব পাৰিব আৰু মই ইয়াৰ চাহ খোৱা কাপত বনাইছিলোঁ সেইটো দেখিছেনে কি ধুনীয়া হৈছে এইটো আৰু আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব নমস্কাৰ তাৰ বাবে লৈছোঁ ডিম তিনিটা লৈছোঁ আৰু মই ময়দা লৈছোঁ একাপ আধা কাপ আটা লৈছোঁ আশীৰ্বাদ এটা ৰিফাইন অইল লৈছোঁ একেটা কাপৰ জোখৰে আৰু এই চেনি লৈছোঁ মই মিক্সিত মাৰি লৈছোঁ এইখিনি গুড়ি কৰি লৈছোঁ আৰু লৈছোঁ মই বেকিং পাউডাৰ পাউডাৰ গাখি অকণমান নিমখ এতিয়া মই বাতি এটা ল'ম ডিমকেইটা ইয়াতে ইয়াতে মই ভাঙি লৈছোঁ ইয়াতে মই চেনিখিনি দি দিলোঁ যিমান পাৰি সেইখিনি সিমানেই ফেটিব লাগে কেক বনালে যিমানেই ফেকা হয় তিমানেই কেকটো ভাল হয় খাবলৈ স্পঞ্জ হয় খুব ফেকিব লাগিব এনেকৈ আপোনালোকে যি যেনেকৈ পাৰে তেনেকৈ ফেটি ল'ব খুব ফেটিলে ভাল ভাল হয় আৰু হাতটো বিষায় তথাপিও ফেটি থাকিব লাগিব যিমান ফেটিব সিমানেই কেকটো খাবলৈ সোৱাদ হ'ব এতিয়া মই তেলখিনি ৰিফাইণ্ড তেলখিনি দি দিছোঁ ময়দাখিনি দি দিছোঁ ইয়াত আটা দি দিছোঁ পাউডাৰ গাখি দি দিছোঁ বেকিং পাউডাৰ দিছোঁ সোৱাদ অনুসৰি অকণ নিমখ দি দিছোঁ টেষ্টৰ কাৰণে তেতিয়া মিঠাটো বেলেঞ্চ হ'ব খাবলৈ ভাল লাগিব যিমান পাৰে এইখিনি সিমানেই থাকিব লাগিব বেটাৰটো আমাৰ হৈ গৈছে ধুনীয়াকৈ মিক্স হৈ গৈছে গোটেইখিনি বস্তু ইয়াৰ চাওক পৰি গৈছে এনেকৈ এনেকুৱা হ'লে জানিব এইটো সম্পূৰ্ণকৈ হৈ গৈছে কিমান থাকিব কিমানেই ভাল হ'ব ইয়া হৈ গ'ল দেখিছে নহয় হৈ গ'ল এতিয়া মই এই এনেকুৱা কাপতে বনাম কাপটোৰ ভিতৰত মই ৰিফাইন অইল দি দিছোঁ
Ya mau, ada lagi ya boleh, karena ya cake itu pola ahi boleh ibu nih, jadi sih ya, ini mana lagi boleh sih, ini upolnya uti ahi bo, ada ya mau, dekki boleh dunia bo karena seri di disu. Kita tepat-tepat di sini. Hawa tu. Ya, di sana itu. Ini kayak mau kita kita beram. Ada apa beras ya? Eh, bati kayak kita mau ready ho gol ya? Ya sah. Dunia sih kita. Kukar bahari semua gesote ya mau yate nimok disu nimok kini apa bebo hai para sini mau ago kek bonaute eku nai eba kek bona pasot aku bebo hai kubu pai yate mu ya nimok kini yang didilu nimok ya di semua nimok kalau ini apalagi baliu bebohar kau bawa pare ya temoy ya deh bisa ikhwan ubi ya di lu ya dengke ya terdi lu ya temoy batik kita udah di lu dengke itu ya hoi gue sih, oke, hoi gue lihat sah, hoi gue mau cake tuh itu ya 15 menit mulai itu sampai mulai 15 menit hoi sih, 15 menit kamu yang lagi sih, abis ya kota itu nanti kita lagi ya karena itu cake tuh hoi sih, amar mau cake tuh buat nanti 15 menit kamu yang lagi sih, ini hoi gue sih.